কবিতাৰ শিৰোনাম অৰণ্য সন্ধ্যাৰ স্মৃতি। কবি মহেন্দ্ৰ বৰা। সন্মুখত ভাহি ৰ'ল পিছল কাঁচত অঁকা এখন ছবিৰ দৰে স্বপ্নময় এখন বিশাল বিল। দূৰণিত চিলমিল এখন পাহাৰ আৰু তাৰ গছ বনশিল। ওচৰত শাৰী শাৰী শাল আৰু শলখৰ দীঘলীয়া লানি। স্তব্ধ হ'ল গধূলিৰ ধুঁৱলিত কঁপি থকা ৰূপালী বিলৰ পানী। স্তব্ধ হ'ল মুখৰিত প্ৰাণ। উশাহত তীব্ৰ হ'ল বতাহত উটি অহা সুৰভিত ঘ্ৰাণ। পকা কমলাৰ অচিন ফুলৰ আৰু মিহলি ফলৰ গন্ধ। পথ হ'ল স্বপ্ন গভীৰ অন্ধ। বতাহত ভাহি ৰ'ল ধূলি আৰু ধোঁৱা আৰু এজাক কুঁৱলী। ওপৰেদি উৰি গ'ল পাখি মাৰি গধূলিৰ এহাল বগলী। কুঁৱলীত অঁকা ৰ'ল দুডাল ৰেখাৰে টনা দেউকাৰ চিন। শেষ হ'ল উজ্জ্বল প্ৰখৰ দিন। ওৰে দিন চাইছিলোঁ বননিত জিলমিল মাজত এখন বিল। এজনে এনেয়ে সোধে আছে নেকি প্ৰিয়াৰ মুখত সৰু এটি তিল। ৰমণীক ৰমণীয় ৰূপৱতী কৰা। অচিন সুহুৰি এটি হঠাৎ কাণত পৰে কাষৰ বনৰ পৰা। বননিত ৰাতি হ'ল অঁকা ৰ'ল চিয়াঁহীৰ আঁকবাক কলা। ক'লে সকলোৱে উভতি যাবৰ হ'ল, উভতি যাওঁগে ব'লা। লাহে লাহে সময় আহিল টুটি। সময় আহিল টুটি শেষ হ'ল ঘড়ীৰ কাঁটাত এদিনৰ ছুটি। উভতি নাচালোঁ আমি ডালে ডালে জ্বলে নেকি ৰঙীন একুৰা জুই। জোনাকৰ দলিচাত দূৰৰ পাহাৰখন কিদৰে পৰিল শুই। অঁকা ৰ'ল মাথো এটি স্মৃতি। বিধাতাৰ কল্পনাৰ দীপ্ত কোনো ক্ষণিকৰ অমেয় মধুৰ সৃষ্টি। অনন্ত সুবাসে যাৰ স্মৃতি কৰে স্নিগ্ধ সুৰভিত মন জিলমিল। সপোনত চিলমিল মাথোন এদিন দেখা এখন প্ৰশান্ত বিল।